কথা কব নোৱাৰে সেই কথা প্ৰতিশ্ৰুতি দিয়াৰ প্ৰয়োজন নাই। অধ্যক্ষ মহোদয়, 1 লাখ লৰাক মই গণি গণি চাকৰি দিম, আৰু সেইদিনাখন 1 লাখ লৰাক এপইণ্টমেণ্ট দিয়া মিটিংখনৰ বিৰোধী দলপতি ডাঙৰীয়াকো বিশিষ্ট অতিথি হিচাপে নিমন্ত্ৰণ গণি গণি দিম। এটা গণ্টিও গণ্ডগোল নহয়, কৰবাৰ এজন বেছি হ'ব পাৰে, কম নহয়। অধ্যক্ষ মহোদয়, মাইক্ৰ' ফাইনেন্সৰ লোন মাফ কৰিম বুলি কৈছোঁতো কৰিম, লাগিলে আমি দৰমহা নলওঁ, কৰিবই লাগিব, কাৰণ অসমৰ সহজ সৰল জনজীৱনক দিয়া প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিব লাগিব, তাত কোনো ডাইলিউশ্যন হ'ব নোৱাৰে। আজি কোনোবাই কৈছে এক্সপ্ৰেছ হাইৱে কিয় নহ'ল, এক্সপ্ৰেছ হাইৱে আমাৰ নিৰ্বাচনৰ ঘোষণা পত্ৰত নাছিল, এটা প্ৰচেষ্টা আছিল, হ'ব পাৰে নেকি? এতিয়া এইটো এটা অসুবিধা হ'ব পাৰে নেকি? মই যদি কালি কওঁ যে মই মংগলায়ন অসমৰ পৰা পঠাব চেষ্টা কৰি আছোঁ, আৰু পিছত আপুনি ক'ব নেকি মংগলায়নখন কিয় নপঠালে বুলি, ব্ৰহ্মপুত্ৰ দুয়োপাৰে এক্সপ্ৰেছ হাইৱে কৰা সম্ভৱ নহয়, কিন্তু কল্পনা এটা ৰাখি থৈ গ'ল, সেই কল্পনাটোক আগুৱাই লৈ লৈ গৈ গৈ আমি নিশ্চয় কেতিয়াবা সেই অসাধ্যকো সাধন কৰিম। কিন্তু ক'তোটো কোৱা নাই যে 3 বছৰৰ ভিতৰত এক্সপ্ৰেছ হাইৱে আমি বনাই দিম, সেই শব্দটোতো ক'তো আমি কোৱা নাছিল। কিন্তু আজি বৰাকৰ বুকুত খনন হৈছে, আজি বৰাকত ড্ৰেজিং হৈছে, আজি মথাউৰিসমূহে নতুন প্ৰাণ পাইছে, এইখন চৰকাৰৰ দিনতে গুৱাহাটী উত্তৰ গুৱাহাটীত দলং হৈছে, 2023 চনত আমি সকলোৱে মিলি উদ্বোধন কৰি মাজুলীৰ ওপৰত দলং আৰম্ভ হৈছে, আজি কলীয়া ভোমোৰা দলং 2 এদিনতে সম্পূৰ্ণ হ'ব, গহপুৰ নুমলীগড়ৰ দলং আৰম্ভ হ'ব, ফুলবাৰীত দলং নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৰিছে, এছিয়াৰ দীৰ্ঘতম দলং। এই সফলতাবিলাকৰ কথা আমি নকম নেকি? আমি ডিচাইড কৰিব লাগিব যে আমি পজিটিভ হ'ম নে নিগেটিভ হ'ম। আজি ফুলবাৰীৰ দলঙৰ বাবে মোদী ডাঙৰীয়াক আমি কৃতজ্ঞতা নজনাম নেকি? ৱাজেদ আলী চৌধুৰী ডাঙৰীয়া আছে, আজি ধুবুৰী, চাউথ চালমাৰা, মেঘালয় কিমান সময়ৰ ভিতৰত পাই যাব? কল্পনা আছিল নেকি যে কোনোবা চৰকাৰে এইখন কৰিব পাৰিব বুলি?